এখন ঘৰত মিনুতি নামৰ এগৰাকী মহিলা আছিল মিনুতীৰ এটা ল'ৰা আৰু এজনী বোৱাৰী আছিল বোৱাৰীজনীৰ নাম ৰীতা আছিল তাই বৰ গুণী ছোৱালী আছিল তাই ঘৰখনত শাহুৱেক আৰু তাইৰ স্বামীৰ সৈতে হাঁহি ফূৰ্তিৰে জীৱন কটাই আছিল শাহু বোৱাৰীৰ মাজত বহুত মিলা মিছা আছিল কিন্তু সিহঁতৰ মিলা মিছা দেখি গাঁৱৰ মানুহবোৰে সিহঁতক লৈ জ্বলিছিল আৰু সিহঁতৰ মাজত বহুত কাজিয়া লগাবলৈও চেষ্টা কৰিছিল কিন্তু মানুহবোৰে সিহঁতৰ মাজত কাজিয়া লগাব পৰা নাছিল এদিন ৰাহুল অফিচৰ পৰা আহি মাকক ক'লে মা হায়দৰাবাদত মই এটা চাকৰি পাইছোঁ অহা সপ্তাহত মই তালৈ যাব লাগিব মই তালৈ গৈ ভালদৰে কাম কাজবোৰ কৰি লওঁগৈ তাৰপাছত তোমালোক দুয়োজনীকে তালৈকে লৈ যামগৈ ৰাহুলৰ কথা শুনি মাক আৰু তাৰ পত্নীয়ে বহুত ভাল পালে আৰু অহা সপ্তাহতে ৰাহুল হায়দৰাবাদলৈ গুচি গ'লে আৰু ঘৰতে মাক আৰু তাৰ পত্নী থাকি গ'লে ৰাহুল যোৱাৰ পাছতেই সিহঁত দুয়োজনীয়ে কিবা এটা কাম কৰাৰ কথা ভাবিলে বোৱাৰী আমি দুয়োজনীয়ে মিলি নহ'লে কিবা এটা কামকেই আৰম্ভ কৰো দিয়া তেতিয়া ৰাহুলৰ অলপমান সহায়ো হ'ব কথাটো ঠিকেই কৈছে মোৰ নজৰত কাম এটা আছে কিন্তু কি কাম বোৱাৰী মা আমি নহ'লে কাপোৰ ইস্ত্ৰি কৰা কামকেই কৰো দিয়ক পিছদিনাৰ পৰাই শাহু আৰু বোৱাৰীয়ে বেলেগৰ কাপোৰ ইস্ত্ৰি কৰাৰ কাম কৰিবলৈ ধৰিলে এদিন শাহু আৰু বোৱাৰীয়ে মিলি পানী পুৰি খাই আছিল আৰু তেতিয়াই সিহঁতক দেখি গাঁৱৰ কেইগৰাকীমান মহিলাই কলে ইহঁতক দেখি মোৰ বৰ হিংসা লাগে জান কাৰণ মোৰ বোৱাৰীজনী চা আৰু মিনতীৰ বোৱাৰীজনী চাচোন মোৰ শাহুজনীয়ে গালিয়েই পাৰি থাকে আৰু হোৱা চোৱাচোন ৰীতাৰ শাহুৱেকে তাইক পানী পুৰি খুৱাই আছে ইহঁতক দেখি কিন্তু মোৰ বহুত হিংসা লাগে আৰু আজিকালি ইহঁতে বহুত টকা উপাৰ্জন কৰি থাকে নহয় ইহঁতৰ আজিকালি সুখেই সুখ ইহঁতৰ কাৰণে আজিকালি আমাৰ ঘৰত কাজিয়া হৈয়েই থাকে আপুনি ঠিকেই কৈছে আমি নহ'লে আজি ৰাতি ইহঁতৰ ঘৰৰ কাৰেণ্টটো কাটি থৈ দিম তাৰপাছত চামচোন ইহঁতেনো কাপোৰ ইস্ত্ৰি কেনেকৈ কৰে ৰাতি হোৱাৰ লগে লগেই সিহঁতে তেনেকুৱাই কৰিলে আৰু শাহু আৰু বোৱাৰীয়েকে ভাবিলে কাৰেণ্টটো গৈছে আকৌ আহিব কিন্তু বহুত সময়লৈকে কাৰেণ্টটো নহাৰ বাবে ৰীতায়ে বাহিৰলৈ ওলাই গৈ চালে আৰু দেখিলে বাকীবোৰ মানুহৰ ঘৰতে কাৰেণ্ট আছে কিন্তু সিহঁতৰ ঘৰতহে কাৰেণ্টটো নাই তেতিয়াই ভুলতে ৰীতাৰ ভৰিটো কটা তাঁৰ তালত লাগি গ'ল আৰু তেতিয়াই ৰীতাৰ গাত চৰ্ট লাগিবলৈ ধৰিলে আৰু তাই জোৰ কৰি চিঞৰ মাৰি দিলে তাইৰ চিঞৰ শুনাৰ লগে লগেই শাহুৱেকে বাহিৰলৈ ওলাই আহিলে আৰু ৰীতাকে বচাবলৈ যাওঁতেই শাহুৱেক

আপুনি ঠিকেই কৈছে মা আৰু আমাৰ ঘৰৰ কাৰেণ্টৰ তাঁৰডাল যোনে কাটিছিল সিহঁতকো মই তেনেকৈয়ে মাৰিমেই যেনেকৈ আমি মৰিছিলোঁ তুমি ঠিকেই কৈছা আমি সিহঁতক শান্তিৰে জীয়াই থাকিবলৈ নিদিওঁ কাৰণ সিহঁতৰ কাৰণেই আমি আজি মৰিবলগীয়া হ'ল তাৰপাছত দুয়োজনী চোৰেলে সিহঁতৰ মৃত্যুৰ প্ৰতিশোধ ল'ম বুলি সিদ্ধান্ত ললে বলক মা আমি সিহঁতৰ ঘৰৰ কাৰেণ্ট চুৰ কৰোঁগৈ তাঁৰডাল ফূৰ্তি পাইছিল আৰু মৰা দেখি এতিয়া তাৰ পাছত সাগৰীৰ ঘৰলৈ গ'ল সাগৰীয়ে আৰামত বহি এচিৰ হাৱা খাই আছিল তেতিয়াই দুয়োজনী চোৰেলে সিহঁতৰ যাদুৰ শক্তিৰে সাগৰীৰ ঘৰৰ পৰা কাৰেণ্টবোৰ সিহঁতৰ ঘৰলৈ টানি ললে আৰে কাৰেণ্টটোৰ আকৌ কি হল এতিয়াহে যাবলৈ পালেনে তাৰ পাছত দুয়োজনী চোৰেল মালাৰ ঘৰলৈ গ'ল আৰু সিহঁতৰ যাদুৰ শক্তিৰে মালাৰ ঘৰৰো কাৰেণ্টটো কাটি থৈ দিলে চিৰিয়েলখন দিবলৈ লৈছিলে হে চাবলৈয়ে নাপালো কাৰেণ্টটো গ'লেই তাৰ পাছত দুয়োজনী চোৰেল মালতীৰ ঘৰলৈ গ'ল আৰু সিহঁতৰ ঘৰতো সেই একেই অৱস্থায়েই কৰিলে অহ এতিয়া হেনো বাৰু কাৰেণ্টটো যাবলৈ পালেনে ইমানবোৰ কাপোৰ মেচিনত সোমোৱাই থৈ আহিছিলো আৰু ইমান গৰম পৰিছে নহয় গোটেই দিনটো তেনেকৈয়ে পাৰ হৈ গ'ল আৰু ৰাতি হৈ গ'ল আৰু সিহঁতৰ ঘৰবোৰত কাৰেণ্ট নথকাৰ বাবে সিহঁতৰ বহুত অসুবিধা হৈছিল তাৰপাছত সিহঁতে বিজুলী বিভাগলৈও ফোন কৰিলে কিন্তু সদায় দৰেই তেওঁলোকে ফোনটো ৰিচিভ নকৰিলে গৰমৰ বাবে সিহঁত তিনিওজনী ঘৰৰ পৰা ওলাই আহিলে আৰু সিহঁত তিনিওজনীয়ে দেখিলে ৰীতাৰ ঘৰত লাইট জ্বলি আছে আৰু সেইবোৰ দেখি সিহঁত তিনিওজনীয়ে কথা পাতিলে সিহঁতৰ ঘৰত দেখোন তাঁৰডাল কটাৰে পৰা কাৰেণ্টেই নাছিল কিন্তু আজি দেখোন লাইট জ্বলি আছে কেনেকৈ চাইচোন যোৱাকালি ৰাতিৰে পৰা আমাৰ ঘৰত কাৰেণ্টেই নাই কিন্তু গাঁৱৰ বাকীবোৰ মানুহৰ ঘৰতে কাৰেণ্ট আছে আমাৰ তিনি ঘৰতহে নাই এইটো আকৌ কেনেকুৱা কথা তিনিওজনী বৰ আচৰিত হ'ল আৰু সিহঁতে একো বুজিও পোৱা নাছিল সেইবাবে সিহঁতে ঘোৰা ঘৰি গুচি গ'ল আধা ৰাতিলৈকে গাঁওখনৰ সকলোবোৰ মানুহৰ ঘৰতেই কাৰেণ্ট নাইকিয়া হৈছিল আৰু তেতিয়াই মানুহবোৰ বাহিৰলৈ ওলাই আহি চাই দেখিলে বাকীবোৰ কোনো মানুহৰ ঘৰতেই কাৰেণ্ট নাছিল একমাত্ৰ ৰীতাৰ ঘৰটোৰেই পোহৰ হৈ আছিল তেতিয়াই মানুহবোৰে ৰীতাৰ ঘৰত দুজনী চোৰেল দেখিলে আৰু পটককৈ নাইকিয়া হৈ গ'ল আৰু তেতিয়াই মানুহবোৰে গম পালে ৰীতাৰ ঘৰত ৰীতা আৰু তাইৰ শাহুৱে কেঁচোৰেল হৈ আছে তেনেকৈয়ে কিছুদিন পাৰ হৈ গ'ল আৰু কাৰেণ্টটো নথকাৰ বাবে গাঁৱৰ মানুহবোৰৰ বৰ অসুবিধা হৈছিল আৰু বিজুলী বিভাগো আহি সেই কাৰেণ্টটো ঠিক কৰিব পৰা নাছিল আৰু তেওঁলোকো বৰ আচৰিত হৈছিল তাঁৰডাল কাটি থোৱাৰ পাছতো ৰীতাৰ ঘৰতে কেনেকৈ লাইট জ্বলি আছে শেষতে তেওঁলোকেও হাৰ মানি গুচি গল আৰু তাৰ পাছৰে পৰাই দুয়োজনী চোৰিয়াল ইফালে সিফালে ঘূৰি ফুৰে আৰু সেইবাবে গাঁৱৰ মানুহবোৰ ভয়তে ঘৰৰ পৰা নোলোৱাই হৈ থাকিল ৰাহুলে যেতিয়া তাৰ মাক আৰু পত্নীৰ মৃত্যুৰ খবৰটো পালে তেতিয়া সি লৰা লৰি গৈ ঘৰলৈ আহিলে আৰু ঘৰলৈ আহি সি কান্দিবলৈ ধৰিলে মা আৰু ৰীতা তোমালোক দুয়োজনী এই ঘৰখনত কিমান মিলা প্ৰীতিৰে আছিলা তোমালোকা ৰাতি ৰাহুলৰ টোপনি অহা নাছিল সেইবাবে সি বাহিৰলৈ ওলাই আহিলে আৰু বাহিৰত সি সেই কটা তাঁৰডাল পৰি থকা দেখিলে আৰু ৰাহুলে কেতিয়াবা কেতিয়াবা ঘৰত দুগৰাকী মহিলাৰ ছাঁ দেখি থাকে আৰু এদিন তাৰ ওচৰলৈ পোন্ধৰ ষোল্ল বছৰীয়া এজন ল'ৰা আহিলে আৰু তাক ক'লে দাদা আপুনি এই ভুটীয়া ঘৰটোত কেনেকৈ আছে ভুতীয়া ঘৰ হয় গাঁৱৰ মানুহবোৰে প্ৰায়েই এই ঘৰটোত দুজনী চোৰেলক দেখি থাকে হয়তো এগৰাকী আপোনাৰ মা আৰু আনগৰাকী আপোনাৰ পত্নীও হ'ব পাৰে তই এইবোৰ কি কথা কৈছ মই যিটো শুনিছো সেইটোকেই আপোনাক কৈছো আপোনাৰ মা আৰু আপোনাৰ পত্নী কাৰেণ্টৰ তাঁৰ লাগি মৃত্যু হৈছিল আৰু তাৰ পাছৰে পৰাই এই ঘৰটোত দুজনে চোৰেলোক দেখি থাকে আৰু এটা কথা সেই ঘটনাটোৰ পাছৰে পৰাই গাওঁখনৰ কোনো মানুহৰ ঘৰতে কাৰেণ্ট নাই একমাত্ৰ আপোনাৰ ঘৰটোতেই কাৰেণ্ট আছে তাকো আপোনালোকৰ ঘৰৰ কাৰেণ্টৰ তাঁৰডাল কটা হয় তুমি এইবোৰ কি কথা কৈ আছা মই হলে একো বুজি পোৱা নাই দেই

এইটো নহয় এইটো এটা পৰিকল্পিত ঘটনা আমাৰ মিলা মিছা দেখি আমাৰ ওচৰ চুবুৰীয়া তিনিগৰাকী মহিলাই আমাক লৈ জ্বলিছিল আৰু আমি নতুনকৈ আৰম্ভ কৰা কামটো সিহঁত জ্বলিছিল সেইবাবে সিহঁতে এইটো কাম কৰিলে তেতিয়াই আকৌ ঘৰটোৰ লাইটবোৰ ধিমিক এনেকুৱা কথা যদি কালিলৈকে মই ইহঁতৰ গোচৰ দিম নাই নাই নালাগে এওঁলোকৰ এইটোৱেই শাস্তি বিনা কাৰেণ্টত থকাটো ৰাহুলে চোৰেল শাহু বোৱাৰীৰ কথা নুশুনিলে আৰু পিছদিনাই গাঁৱৰ মানুহবোৰক কেকগোট কৰি সেই তিনিগৰাকী মহিলাৰ সকলোবোৰ কথা কৈ দিলে কথাবোৰ শুনাৰ লগে লগেই সিহঁতে বহুত ভয় খালে আৰু তাৰ পৰা পলাবলৈ ধৰিলে কিন্তু এসপ্তাহৰ আগতেই গাঁৱত থাকিবলৈ অহা পুলিচজনে সিহঁতক ধৰি ল'লে তহঁত এতিয়া থানালৈ যাব লাগিব তহঁতে যি কৰিলি বহুত বেয়া কাম কৰিলি গতিকে তহঁতে শাস্তি পাবই লাগিব আৰু ইয়াত ৰৈ থকা মানুহবোৰক সুধিছো তহঁতে যে সেই সময়ত ৰং চাই আছিলি তহঁতে মহিলা দুগৰাকী এতিয়া বচাব নোৱাৰিলি তহঁতৰ এতিয়া লাজ লগা নাই সেই সকলোবোৰ দুয়োজনী চোৰেলে আঁতৰতে ৰৈ চাই আছিল আৰু তাৰপাছত সিহঁত তাৰ পৰা নাইকিয়া হৈ গ'লে আৰু সিহঁতে নাইকিয়া হোৱাৰ পাছতেই গাঁওখনৰ সকলোবোৰ মানুহৰ ঘৰতেই কাৰেণ্ট আহি গ'লে আৰু তাৰপাছত ৰাহুলো ঘৰলৈ গুচি আহিলে আৰু তেতিয়াৰ পৰাই তাৰ পত্নী আৰু মাকক সি কেতিয়াও দেখা পোৱা নাছিল